রাজ্যত অব্যাহত মিয়া খেদা অভিযান বঙ্গমূলীয় মিয়ার আগ্রাসনের পর অসমক বসাবলৈ উজনি অসমৰ পৰা আৰম্ভ হোৱা অভিযান এতিয়া ৰাজ্যৰ সর্বত্র বিয়পি পৰিছে। সিপালছাৰৰ পাথৰিঘাট সাপ্তাহিক বজাৰত মিয়া বিৰোধী অভিযান চলাই অঞ্চল গৰম কৰি তুলিলে স্থানীয় যুৱকৰ দলে। এই সাপ্তাহিক যি বজাৰ অনুষ্ঠিত, এই বজাৰত আপোনাৰ প্ৰতি বৃহস্পতিবাৰে আপোনাৰ চৰ চাপৰিৰ যি বহিৰাগত মিয়া মানুহ আছে, এই মিয়া মানুহে এই আমাৰ বজাৰখন দখল কৰিছে। সামগ্ৰিকভাৱে এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে যে আমাৰ অসমীয়া মানুহক এই বজাৰখনৰ পৰা খেদি পঠিওৱাৰ এক উপক্ৰম হৈছে। সমগ্ৰ এই পাথৰঘাটবাসী ৰাইজক এটি আহ্বান জনাইছোঁ, সমগ্ৰ দৰংবাসী ৰাইজক আহ্বান জনাইছোঁ যে আমি যিদৰে আজি পাথৰঘাটৰ বজাৰত আমি এই বহিৰাগত মিয়া সম্প্ৰদায়ৰ মানুহক ইয়াত আপোনাৰ তেওঁলোকৰ ব্যৱসায় বন্ধ কৰিবৰ কাৰণে আমি এক উদ্যোগ গ্ৰহণ কৰিছোঁ এই অঞ্চলৰ সচেতন স্থানীয় যুৱ সমাজে। মিয়া সম্প্ৰদায়ৰ ব্যৱসায়ীসকলক বজাৰৰ পৰা অঞ্চলটোৰ যুৱকসকলে উভতাই পঠিওৱাত বজাৰ আধাতে সামৰি উভতি যায় মিয়া সম্প্ৰদায়ৰ ব্যৱসায়ীসকল। পাথৰিঘাট আৰক্ষী চকীৰ আৰক্ষী বজাৰত উপস্থিত হোৱাৰ পিছতহে শান্ত হয় পৰিস্থিতি। আমাৰ মানুহে নিজৰ কৰ্মসংস্কৃতি পুনৰ ঘূৰাই আনক, আমাৰ মানুহে নিজৰ পথাৰসমূহত খেতি কৰা এটা ব্যৱস্থা পুনৰ তৈয়াৰ কৰক, যাতে এই খেতিৰ জৰিয়তে যাতে আমি আমাৰ নিজৰ যিখিনি নিত্য ব্যৱহাৰ্য যিখিনি সামগ্ৰী, আমাৰ যিখিনি খাদ্য সামগ্ৰী প্ৰয়োজন, এই প্ৰয়োজনখিনি যাতে আমি নিজেই নিজৰ কাৰণে পূৰণ কৰিব পাৰোঁ, তাৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। ইফালে শিৱসাগৰ জিলাৰ দৰে গোলাঘাটতো যিকোনো ধৰণৰ প্ৰতিষ্ঠানৰ বেনাৰত অসমীয়া ভাষা লিখাটো বাধ্যতামূলক কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিলে 21টাকৈ জাতীয় দল সংগঠনে। গোলাঘাট নগৰৰ মাজমজিয়াত থকা যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানত অসমীয়া ভাষাৰ পৰিৱৰ্তে অন্য ভাষা ব্যৱহাৰ কৰিছে তাত কলা ৰং সানি দি প্ৰতিবাদ সাব্যস্ত কৰিলে সংগঠনকেইটাই। প্ৰতিবাদস্থলীত গোলাঘাট আৰক্ষী উপস্থিত হৈ পৰিৱেশ শান্ত কৰে যদিও অনাগত দিনত যদি ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ নাম ফলকত অসমীয়া ভাষা বাধ্যতামূলক নকৰে তেতিয়া জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে সংগঠনকেইটাই। যিসকলে আমাৰ দাবীক তেওঁলোকে প্ৰাসংগিকতা কৰা নাই, তেওঁ আমাৰ দাবী মানি লোৱা নাই, তেনেকুৱা ব্যৱসায়ীৰ দোকানত আমি আজি দেখাত কৰচিয়াই লগাইছোঁ আৰু অনাগত দিনত যদি এইসমূহ বন্ধ নহয়, কাইলৈ ভিতৰত যদি এইবিলাক গোলাঘাটত সম্পূৰ্ণ অসমীয়া ভাষাত লিখাকৰণ নহয় তেতিয়া কিন্তু আমি এইবিলাক ভাঙি পেলাবলৈ বাধ্য হ'ম। মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত আৰু গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।